এইটো ভোট জলকীয়া খাম, কাজি নেমু, এইফালে পটল ফ্ৰাই, এইফালে আছে তিতাকলা আলু ভাজি, এইফালে দেখিছে কি বুলি কয় মাছৰ আঞ্জা, মানে মিচ আৰু মাছৰ মাথা আৰু হেৰি কোমোৰাৰ লগত। ইয়াত আছে আপোনাৰ কি বুলি কয় মাছৰ পেটু, আমাৰ বেটি আমাৰ খাই আছোঁহি, আমাৰ বেটু খাইছে খালি পলাইছে কথা কি তেতিয়াহ'লে গাইছ আৰম্ভ কৰি দিওঁ আৰু জয় শ্ৰী ৰাম। এইটো নাখালে তো বেয়াই পাব চাগে, এইটো আমিতো খাইছোঁ, আপোনালোকে খালে নে নাই জনাব। বেছিকৈ যেতিয়া এইটো অকণমান চুবাই দিয়া হয় তেতিয়া আৰু মজা লাগে। হেল্ল' গাইছ কৈ দিয়া আকৌ এইফালে আহা, হেল্ল' গাইছ নকয় আহ নামা এৰিয়া নতুনকৈ চেনেল এটা খুলিছোঁ, চাব আৰু মাজে সময়ে ঠিক আছে। আজিলৈ ইমানতে সামৰিছোঁ, আপোনালোকে ভাত খাই লওক, আমি খাই লওঁ। বাই বাই টাটা।